ਆਪ ਹੀ ਕਰਦੀ ਹਾਂ ਪੁੱਤਰ ਭਾਈ ਦਾ ভালকে শিকিবা ট্রেনিং এর না হয় না ঠিক আছে ইয়ার পাশতে কৃষক ছাত্র মুক্তি আমার অসমীয়া যুব মঞ্চর বিজয় দাসক এখন ফুলাম গামোচার সম্বর্ধনা জানাবার বাবে অনুরোধ জানাইছো। কেমন চাবি যায় নমস্কাৰ জনাইছো সকলোকে। মাই নেম ইজ এঞ্জেল প্ৰিয়া শইকীয়া আৰু মই ক্লাছ ফ'ৰত পঢ়িছোঁ ডন বস্কো হাই স্কুল আমগুৰি আৰু মই ফ'ৰ ইয়েৰ্ছৰ পৰা টাইকাণ্ডো শিকি আহিছোঁ আৰু এতিয়া মই অসমত বহুত জেগা খেলিছোঁ। মোৰ এতিয়া গ'ল্ড মেডেল 24টা, চিলভাৰ মেডেল 6 আৰু ব্ৰঞ্জ মেডেল 3 আৰু মই শিৱসাগৰ আৰু যোৰহাটত তাত মই বেষ্ট ফাইটাৰ পাইছিলোঁ আৰু এতিয়া হৈছিলে চেম্পিয়ন অফ চেম্পিয়ন নেশ্যনেল ছিলেকশ্যন সোণাৰী, তাত মই গ'ল্ড মেডেল পাইছোঁ আৰু এতিয়া মই মহাৰাষ্ট্ৰলৈ ছিলেকশ্যন হৈছোঁ আৰু আৰু মোক এতিয়া ৱৰ্ল্ড টাইকাণ্ডোৱে ছিলেকশ্যন কৰিছে ছাউথ কোৰিয়ালৈ আৰু মই এতিয়া ছাউথ কোৰিয়াত খেলিবলৈ যাম। লাইফত ফাৰ্ষ্ট টাইম যাম, মোৰ বহুত এক্সাইটমেণ্ট হৈছে কাৰণে মোৰ বহুত ভাল লাগিছে আৰু মই মাষ্টাৰ ৰাজুকৰ ছাৰকো বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিসকল ৰাইজে মোক মৰম আৰু আশীৰ্বাদ জনাইছে তেওঁলোককো মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি আমাৰ ঘৰলৈ মিঠু খুৰা আহিছে, মিঠু খুৰাই মোক সম্বৰ্ধনা জনাইছে সেইকাৰণে মই মিঠু খুৰাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহুত আমগুৰিবাসীৰ কাৰণে এটা গৌৰৱৰ কথা, এটা ভাল খবৰ, যিহেতু ইমান কম বয়সতে টাইকোৱাণ্ডোৰ দৰে এটা সমৰ কলাত তেখেতে খুব সুন্দৰভাৱে তেখেতৰ নিজৰ কলা প্ৰদৰ্শন কৰি এটা ধুনীয়া সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে নিজৰ ঠাইডোখৰৰ লগতে গোটেই অসমলৈ। মই পোনপ্ৰথমে কণমানিগৰাকীক ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতে যিহেতু ইমান কম বয়সতে এই ঠাইডোখৰৰ এক ধুনীয়া সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আৰু লগতে আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ, আজি মই আহিছোঁ অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ তৰফৰ পৰা তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিবৰ কাৰণে। একচুৱেলি খুব আগতে আহিব লাগিছিলে, সময়ৰ তাগিদাত তেখেতক খুব সোনকালে আহি যিধৰণে আমি সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ লাগিছিলে হয়তো দেৰিয়ে হৈছে বুলি ক'ব পাৰি। যিয়ে যি নহওক, তেখেতক আমি ভৱিষ্যতৰ দিনত আমগুৰিবাসীৰ কাৰণে আৰু যাতে সুনাম কঢ়িয়াই আনিব পাৰে আমি তাকে কামনা কৰিছোঁ আৰু তেখেতৰ ভৱিষ্যত জীৱন উজ্জ্বল কামনা কৰিছোঁ। আপুনি ক'বনে, মোক ইতিমধ্যে গম পাইছোঁ তেখেতে যি টাইকোৱাণ্ডোৰ যি সমৰকলা, সেই সমৰকলাৰ প্ৰশিক্ষণৰ বাবে এক দীৰ্ঘদিনীয়া প্ৰশিক্ষণৰ বাবে দক্ষিণ কোৰিয়ালৈ আৰু কিছুদিনৰ পাছতে গমন কৰিব। তাৰ পৰিপ্ৰেক্ষিতত আমাৰ কংগ্ৰেছ দলৰ তৰফৰ বা আমাৰ যুৱ কংগ্ৰেছৰ তৰফৰ পৰা আমি তেখেতক পাৰ্যমানে যি পাৰোঁ আমি তেখেতক সহায় কৰিবলৈ চেষ্টা কৰিম। আৰু ভৱিষ্যতৰ দিনত অকল টাইকোৱাণ্ডো বুলিয়ে নহয়, মই বিচাৰোঁ আমগুৰি ক্ৰীড়া জগতখনক আৰু প্ৰতিভাৱান যুৱক যুৱতী, শিশু, অকল টাইকোৱাণ্ডোৱে নহওক, ভলীবল হওক, ফুটবল হওক বা বিভিন্ন ধৰণৰ খেল আছে আমাৰ, বক্সিং হওক, আমগুৰি আমাৰ এখন ইণ্ডোৰ ষ্টেডিয়াম আছে, এখন ধুনীয়া খেলপথাৰ আছে, সেই বস্তুবিলাক এক ধুনীয়া যিহেতু এখন বৰ্তমান চৰকাৰে ধুনীয়া আন্তঃগাঁথনি এটা তৈয়াৰ কৰি খেলুৱৈসকলৰ কাৰণে এটা ভাল পৰিৱেশ সৃষ্টি কৰিব লাগে বুলি মই অনুভৱ কৰোঁ। আৰু ভৱিষ্যতৰ দিনত অকল টাইকোৱাণ্ডোৱে নহয়, অলিম্পিক পৰ্যায়ত খেলিব পৰাকৈ যাতে আৰু যুৱক যুৱতী ইয়াৰ পৰা সৃষ্টি হয় আমি তাকে কামনা কৰিছোঁ। তেখেত এই কণমানিগৰাকী কালি পৰহি নহয়, আজি প্ৰায় এবছৰ দিনৰ পৰা তেখেত
সংবাদ মাধ্যমত সকলোৱে দেখি আছে তেখেতে কম বয়সত এটা ধুনীয়া প্ৰতিভা দেখুৱাবলৈ সক্ষম হৈছে। তাৰ পৰিপ্ৰেক্ষিতত আজিৰ তাৰিখত চৰকাৰখনে কন্যানীগৰাকীক যিদৰে সহায় সহযোগিতা কৰিব লাগিছিলে সেই সহায় সহযোগিতা কিমান দূৰলৈকে কৰিছে নাজানো, কিন্তু ভৱিষ্যতৰ দিনত কৰিব বুলি মই আশাবাদী আৰু কৰিব লাগে। কাৰণ আজি তেখেতক উৎসাহ জনালেহে ধৰক আৰু এই ঠাইৰ পৰা আৰু দুই তিনিগৰাকী ধৰক ইমান কম বয়সৰ ধৰক বা কম বয়সৰ হওক বা খেলুৱৈসকল আগবাঢ়ি আহিবলৈ উৎসাহ পাব।